CBR অভিযুক্ত 15 মিলিয়ন টন কয়লা কয়লা খনি আবন্তনৰ ভয়াবহ অধ্যায় নবীন সিংহাল রতন শর্মাৰ হাতত কয়লাৰ সাম্ৰাজ্য মোদী চৰকাৰৰ সিদ্ধান্তত গভীৰ ৰহস্য উত্তৰ পূৰ্বৰ সৰ্ববৃহৎ কয়লা ক্ষেত্ৰ তুলি দিয়া হল CBR দ্বাৰা অভিযুক্তৰ হাতত নিবিদাৰ জৰিয়তে অৰুণাচল প্ৰদেশৰ নামচিক আৰু নামফুক কয়লা ক্ষেত্ৰৰ গৰাকী হল বহু বিতৰ্কিত ব্যৱসায়ী নবীন সিংহাল আৰু ৰতন শৰ্মা এইগৰাকী নবীন সিংহালৰ নাম সন্নিৱিষ্ট হৈ আছে CBR দুখনকৈ চাৰ্জশ্বীটত কয়লা কেলেংকাৰীৰ গোচৰত দুবাৰকৈ CBR চাৰ্জশ্বীটত নাম অন্তৰ্ভুক্ত হোৱাৰ পাছতো নবীন সিংহাল হৈ পৰিল উত্তৰ পূবৰ সৰ্ববৃহৎ কয়লা ক্ষেত্ৰৰ গৰাকী নামচিক নামফুকৰ কয়লা সাম্ৰাজ্য দখল কৰা আনগৰাকী ব্যৱসায়ী ৰতন শৰ্মাৰ বিৰুদ্ধেও অৰুণাচল প্ৰদেশত ৰুজু হৈ আছে কৌটি কৌটি টকাৰ কৰ ফাঁকি দিয়াৰ গোচৰ কিন্তু এই দুগৰাকী দাগী কয়লা ব্যৱসায়ীৰ হাতত তুলি দিয়া হল 15 মিলিয়ন টন কয়লা কয়লা মন্ত্ৰালয়ৰ তথ্য অনুসৰি 15 মিলিয়ন টন কয়লাৰ খনি লাভ কৰিছে কোল পালছ প্ৰাইভেট লিমিটেডে কিন্তু এই কোম্পানীৰ আঁৰত আছে দুই দাগী ব্যৱসায়ী নবীন সিংহাল আৰু ৰতন শৰ্মা নবীন সিংহাল নামৰ বহু বিতৰ্কিত ব্যৱসায়ীজনক CBI অভিযুক্ত কৰিছিল কয়লা কেলেংকাৰীৰ গোচৰত 2012 চনৰ 2 নৱেম্বৰত দ্য ইণ্ডিয়ান এক্সপ্ৰেছত প্ৰকাশিত বাতৰি অনুসৰি কোল ইণ্ডিয়াই ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগৰ বাবে 2008ৰ পৰা 2010 চনৰ ভিতৰত আবণ্টন দিছিল 37,000 মেট্ৰিক টন কয়লা AIDCৰ জৰিয়তে এই কয়লা বিতৰণৰ দায়িত্ব লৈছিল নবীন সিংহালে কিন্তু 84টা ভুৱা হিতাধিকাৰীৰ তথ্য দেখুৱাই সমুদায় কয়লা 3 কোটিৰো অধিক টকাক মুকলি বজাৰত বিক্ৰী কৰি দিয়ে নবীন সিংহালে এই গোচৰত অসম চৰকাৰৰ এজন বিষয়াসহ নবীন সিংহালৰ বিৰুদ্ধে 2012 চনতেই CBIয়ে দাখিল কৰিছিল চাৰ্জশ্বীট কাছাৰ পেপাৰ মিলৰ কয়লা কেলেংকাৰীৰ গোচৰতো সাঙৰ খাইছিল নবীন সিংহালৰ নাম কাছাৰৰ কয়লা কেলেংকাৰীটো চাৰ্জশ্বীটেড হৈছিল এই নবীন সিংহাল 2016 চনৰ 7 মাৰ্চত দ্য টেলিগ্ৰাফ কাকতত প্ৰকাশিত বাতৰি অনুসৰি 2012 চনত প্ৰথমবাৰৰ বাবে পোহৰলৈ আহিছিল কাছাৰ পেপাৰ মিলত সংঘটিত কয়লা কেলেংকাৰী 5 গ্ৰামৰ পৰা মাত্ৰ 130 কিলোমিটাৰ দূৰত জয়ন্তীয়া পাহাৰত কয়লা উপলব্ধ হৈ থকাৰ পাছতো নবীন সিংহালে 650 কিলোমিটাৰ দূৰৰ গাৰো পাহাৰৰ পৰা নিম্নমানৰ কয়লা যোগান ধৰিছিল যাৰ ফলত কাছাৰ পেপাৰ মিলৰ 89 লাখ টকাৰ লোকচান হৈছিল এইদৰে দুবাৰকৈ CBI চাৰ্জশ্বীটত নাম সাঙুৰ খোৱা নবীন সিংহাল পৰিচিত নবীন গুপ্তা নামেৰেও নবীন সিংহাল ওৰফে নবীন গুপ্তা দুয়োটা নামেৰেই তেওঁ বিজেপিক দিছে কোটি কোটি টকাৰ চান্দা কেৱল 2021-22 বৰ্ষত নবীন গুপ্তা নামেৰে তেওঁ 3,95,00,000 টকাৰ চান্দা বিজেপি দলক দিছে আনহাতে নবীন সিংহালৰ নামত দিছে 3,20,00,000 টকাৰ চান্দা সেইবাবেই দুবাৰকৈ CBIৰ গোচৰত অভিযুক্ত হোৱাৰ পাছতো নবীন সিংহালৰ হাতত তুলি দিয়া হ'ল 15 মিলিয়ন টন কয়লা নামচিক নামফুক কয়লা ক্ষেত্ৰৰ দায়িত্ব লাভ কৰিছে আন এজন দাগী ব্যৱসায়ী ৰতন শৰ্মাই ৰতন শৰ্মাৰ কয়লা কেলেংকাৰী সন্দৰ্ভত অৰুণাচল প্ৰদেশত চলি আছে আজিও অনুসন্ধান কিদৰে অৰুণাচল প্ৰদেশত কয়লাৰ নামত কোটি কোটি টকাৰ কেলেংকাৰী সংঘটিত হৈছিল কিদৰে ৰতন শৰ্মাই কোটি কোটি টকাৰ লুণ্ঠন চলাইছিল সেয়া প্ৰকাশ পাব আমাৰ পৰৱৰ্তী প্ৰতিবেদনত নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট